সংকল্প আজি আমি আকৌ এবাৰ গ্ৰহণ কৰিছো। শ্ৰদ্ধাৰ কাৰ্যকৰ্তা বন্ধু বান্ধৱীসকল, 2014 চন আছিল আমাৰ দেশৰ ইতিহাসৰ এক যুগান্তকাৰী বৰ্ষ। এই বৰ্ষটোতে ৰাষ্ট্ৰীয় ৰাজনীতিত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰ ইয়াৰ উত্থান ঘটিছিল আৰু তাৰ লগে লগে আমাৰ দেশত এটা নতুন ইতিহাসৰ সূচনা হৈছিল। মোদী ডাঙৰীয়াৰ প্ৰধানমন্ত্ৰী দায়িত্ব লোৱাৰ পিছৰ পৰা দেশত এটা ইতিবাচক মানসিকতা গঢ় লৈ উঠিছিল আৰু আমাৰ দেশে হলিষ্টিক ডেভেলপমেণ্ট বা সামগ্ৰিক বিকাশৰ যুগত প্ৰৱেশ কৰিছিল। মাননীয় মোদী ডাঙৰীয়াৰ নেতৃত্বত সমগ্ৰ দেশৰ লগতে আজি উত্তৰ পূৰ্বাঞ্চল আৰু বিশেষকৈ অসমত নতুন দিগন্তৰ উন্মেষ ঘটিছে। উত্তৰ পূৰ্বৰ দৃষ্টিকোণৰ পৰা আমি যেতিয়াই চাওঁ তেতিয়াই আমি দেখা পাওঁ যে মাননীয় মোদী ডাঙৰীয়াই এনেবোৰ কামত গুৰুত্ব দিছে যে যি কামবিলাক স্বাধীনতাৰ 70 বছৰ পিছতো কোনেও কেতিয়াও কৰা নাছিল। প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ নেতৃত্বত উত্তৰ পূৰ্বে হেৰুৱা সন্মান ঘূৰাই পালে। আজি ৰাষ্ট্ৰীয় স্তৰত উত্তৰ পূব আজি জিলিকি উঠিল। মই আমাৰ কাৰ্যকৰ্তা বন্ধু বান্ধৱীসকলক ক'ব খোজো, কেইদিনমান আগতে কৰ্ণাটকৰ মুখ্যমন্ত্ৰী বোমাই ডাঙৰীয়াই মোক লগ পাইছিল। তেওঁ কৈছিলে মোদী ডাঙৰীয়া কৰ্ণাটকৰ এখন ইউনিভাৰ্চিটিত মিটিঙৰ বাবে গৈছিল। মোদী ডাঙৰীয়াই বোমাই ডাঙৰীয়াক সুধিছিলে যে উত্তৰ পূৰ্বৰ কিমান ল'ৰা ছোৱালী পঢ়ে, সিহঁতৰ খবৰ ৰাখিবি। গুজৰাটৰ ল'ৰা ছোৱালীৰ খবৰ ৰাখিব দিয়া নাছিলে, উত্তৰ পূৰ্বৰ ল'ৰা ছোৱালীৰ খবৰ ৰাখিবৰ বাবে মোদী ডাঙৰীয়াই কৰ্ণাটকৰ মুখ্যমন্ত্ৰীক দায়িত্ব দিছিল। উত্তৰ পূৰ্বে তেনেকে ধৰণৰ উত্তৰ পূৰ্বক মনেৰে ভাল পোৱা, উত্তৰ পূৰ্বক অন্তৰৰে ভাল পোৱা নেতা আগত কেতিয়াও পোৱা নাছিল। বাজপেয়ী ডাঙৰীয়াই যদি গোপীনাথ বৰদলৈক ভাৰত ৰত্নৰে সন্মানিত কৰিছিল, মোদী ডাঙৰীয়াই ডক্টৰ ভূপেন হাজৰিকাক ভাৰত ৰত্নৰে সন্মানিত কৰিছিল। আজি অসমীয়া গামোচাই প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ কাৰণে আজি জগত জয় কৰিবলৈ সক্ষম হৈছে। আজি আমি অসমৰ কাৰ্যকৰ্তাসকলে গৌৰৱ অনুভৱ কৰোঁ। শ্ৰদ্ধাৰ ৰাইজ, কেইদিনমান আগতে অসমত বানপানীয়ে আমাক ক্ষতিগ্ৰস্ত কৰিছিল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই আমাৰ পদে পদে খবৰ লৈছিল। যোৱাকালি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই, ভাৰতৰ প্ৰথম গৃহমন্ত্ৰী যিগৰাকীয়ে মোদী ডাঙৰীয়াৰ নিৰ্দেশ, যোৱাকালি 2 ঘণ্টা সময় কেনেকৈ অসমক ভৱিষ্যতে ফ্লাডৰ পৰা মুক্ত কৰিব পাৰি তাৰ বিষয়ে ৰূপৰেখা প্ৰস্তুত কৰিছিলে। তেখেতে আমাক আশ্বাস দিছে যে উত্তৰ পূব পৰিষদৰ অধ্যক্ষ হিচাপে তেখেতে অসমক বানমুক্ত কৰিবলৈ সৰ্বতোপ্ৰকাৰৰ চেষ্টা কৰিব। আজি আমি সেই ধৰণৰ নতুন দিগন্তত আমি ভৰি দিছোঁ। শ্ৰদ্ধাৰ কাৰ্যকৰ্তা বন্ধুসকল, ভাৰতীয় জনতা পাৰ্টীয়ে অসমৰ ৰাইজক উন্নয়ন আৰু নতুন দিগন্তৰ প্ৰতিশ্ৰুতিৰে দ্বিতীয়বাৰলৈ ক্ষমতালৈ আহিছিল। আপোনালোকৰ প্ৰচেষ্টাত অকল বিজেপি দুবাৰলৈ ক্ষমতালৈ অহা নহয়, মই নাড্ডা ডাঙৰীয়াক গৌৰৱেৰে ক'ব খুজিছোঁ যে আমাৰ এই কাৰ্যকৰ্তাসকলৰ প্ৰচেষ্টাত যোৱা 1.5 বছৰত আমি 6টাকৈ বিধানসভাৰ উপ নিৰ্বাচন জিকিবলৈ আমি সক্ষম হৈছোঁ। কাৰ্বি আংলঙত ইলেকশ্যন হৈছিলে, 26টা ছিটৰ ভিতৰত 26টাতেই ভাৰতীয় জনতা পাৰ্টী জিকিবলৈ সক্ষম হৈছিল। পৌৰ নিগমৰ ইলেকশ্যন হৈছিলে, আমি 993টা ছিটৰ ভিতৰত কেৱল বিজেপি ভুলি 890খন আসন আমি লাভ কৰিবলৈ সক্ষম হৈছিলোঁ। 80টা মিউনিচিপালিটিৰ আমি 78টা মিউনিচিপালিটিত বিজেপিৰ পতাকা উত্তোলন কৰিবলৈ আমি সক্ষম হৈছিলোঁ। আজি গুৱাহাটী পৌৰ নিগমত 60টা ৱাৰ্ডত 58টা ৱাৰ্ডত আমি জয়লাভ কৰিবলৈ সক্ষম হৈছিলোঁ।
কার্যকর্তা বন্ধু সকল, আজি আমি প্রতিজ্ঞা লম, অসমত 14টা লোকসভার নির্বাচন আহি আছে। প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়া আকৌ এবার প্রধানমন্ত্রী উত্তর পূর্বর পৰা আমি আমার সর্বতোপ্রকারের বরঙনি আগবাব লাগিব। কার্যকর্তা বন্ধু বান্ধবী সকল, অসমত 14টা লোকসভার স্থান আছে। আপনাদের নিশ্চিত করে লোক, যাবার আমি 9টা জিকিছিল, এইবার আমি অতি কমেও 12টা সিটত আমি জিকি লাগিব, আমি বিজয়ী হব লাগিব। পারিম না নাই, পারিম না নাই, আমার জোশ আছে না নাই, পারিম না নাই? নরেন্দ্র মোদী আজি আমার সংকল্পর সভা, আজি আমার প্রতিজ্ঞার সভা। লোকসভা নির্বাচনলৈকে আমি ক্ষান্ত নহও। আমি তৃতীয়বারের বাবে প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়াক প্রধানমন্ত্রীর আসনত দেখিবলৈ সর্বোচ্চভাবে আমি কাম করিম, ত্যাগ করিম, আর সেই দৃষ্টিরে আজির পরাই আমি আমার কাম আরম্ভ করিম। শ্রদ্ধার কার্যকর্তা বন্ধু সকল, মই মাত্র কেইটামান কথাৰে মোৰ ভাষণৰ সামৰণি মাৰিব খুজিছো। কার্যকর্তা বন্ধু সকল, 1,00,000 যুবক যুবতীক নিযুক্তির আমি প্রতিশ্রুতি দিছিল। 38,983 গৰাকী যুবক যুবতীক আমি ইতিমধ্যে নিযুক্তি কৰিছো। আমি আকৌ এবাৰ সংকল্প দোহাৰিছো যে অহা 6 মাহ 7 মাহৰ ভিতৰত আমি 1,00,000 লৰা ছোৱালীক নিযুক্তি দিয়ার কাম আমি শেষ করিম। শ্রদ্ধার রাইজ, কার্যকর্তা বন্ধু সকল, যাবার আমি নির্বাচনের আগতে স্বয়ং আসনি করেছিল, অকনমান আমি প্রয়োগ করেছিল। মই পুনর্বার আজি আপনার কব খুজিছো, অহা এবছরের ভিতরত আমি আরো নতুন এখন অভিলাষী আসনি লম। 5,000 কোটি টাকা ব্যয় করে 2,00,000 লড়া ছোৱালীক আমি আত্মসংস্থাপনের রাস্তা আমি প্রশস্ত করে দিম, সেই সংকল্প আজির সভাত আমি লব খুজিছো। শ্রদ্ধার কার্যকর্তা বন্ধু বান্ধবী সকল, আমি আজির সভাতে আপনার কবলৈ পাই ভাল পাইছো, অহা 10 তারিখের পৰা আৰু মাত্র কেইটামান দিনের পিছর পৰা প্রত্যেক মাহত অরুণোদয় আসনি 1,000 টাকার জায়গাত 1,250 টাকাক পোয়া আরম্ভ হব। তার লগে লগে আজির এই সভাত মই কব খুজিছো যে প্রত্যেকটি বিধানসভা সমষ্টিত আমি আরো নতুনক 7,000 পরিয়ালক আমি অরুণোদয় আসনি দিয়ার কাম হাতত লম। শ্রদ্ধার কার্যকর্তা বন্ধু বান্ধবী সকল, অন্ত্যোদয় আমার লক্ষ্য। যেতিয়াই আমি ইলেকশনের মিটিংত যাও, দুখিয়া লোক সকলে কয় যে আমার রেশন কার্ড নাই। আজির সভাত আমি সিদ্ধান্ত লম, আজির সভাত আমি প্রতিজ্ঞাবদ্ধ হম যে অহা 6 মাহৰ ভিতৰত আমি আরো 50,00,000 ব্যক্তিক আমি রেশন কার্ড দিম, বিনামূলিয়ার চাউল দিম। সেই সিদ্ধান্ত আজি আমি রাইজর আগত কব খুজিছো। শ্রদ্ধার রাইজ, আজির সভাতে আমি আরো একটা সিদ্ধান্ত লব খুজিছো। আমার আয়ুষ্মান প্রধানমন্ত্রী আয়ুষ্মান যোজনা, কিছুমানের হাতত আমার কার্ড আছে, কিছুমানের হাতত কার্ড নাই। অহা 1 জানুয়ারির পৰা যিমান মানুহৰ ঘৰত ৰেচন কার্ড আছে সকলোৱে 5,00,000 টকার স্বাস্থ্য বীমা আঁচনি লাভ করিব, সেই কথাও আজির সভাতে আমি কব খুজিছো। শ্রদ্ধার রাইজ, শ্রদ্ধার কার্যকর্তা বন্ধু বান্ধবী সকল, অন্ত্যোদয় আমার লক্ষ্য। সকলো পরিয়ালত বিনামূলীয় চাউল পাব, সকলো পরিয়ালে ক্রমান্বয়ে অরুণোদয় আসনিরে যুক্ত হব। ভারতর আর আমার রাজ্যখনের প্রতিগৰাকী নিবনুয়াই কর্মসংস্থাপনেই হোক আত্মসংস্থাপনের বাট বিচারি পাব, আর প্রতি ঘর মানুহে অন্তত 5,00,000 টাকালৈকে স্বাস্থ্য বীমা আসনির সুবিধা পাব। এই অন্ত্যোদয়ের লক্ষ্যে আমি আগবাড়িব খুজিছো। আমি অসমখনক
প্রগতির এক নতুন দিগন্তলৈ লৈ যাব খুজিছো। আজি যোরহাট মাজুলীর দলঙৰ কাম আৰম্ভ হৈছে। অহা মাহত আমি মাজুলীক লক্ষিমপুরৰ সৈতে সংযোগ কৰিবলৈ লুইত খাবলৰ ওপৰত দ্বিতীয়খন দলঙৰ কামো আমি নির্মাণৰ কাম হাতত লম। আজিৰ সভাতে আমি কব বিচাৰিছো, অহা এবছৰৰ ভিতৰত নারেঙ্গী কুরুয়ার দলঙৰো কাম আমি আৰম্ভ কৰিব বিচাৰিছো। আজি আমি গুৱাহাটীৰ শৰাইঘাটত বগীবিলৰ দৰে ৰেল আৰু ৰাস্তা দুয়োটাৰে আৰু এখন দুখলপিয়া বলং 1000 কোটি টকা ব্যয়েৰে আমি বনাবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছো। বগীবিল শদিয়াৰ ঢলা শেষ হৈ যোৱাৰ পিছত কলিয়া ভুমুৰাৰ দ্বিতীয় দলঙৰ নিৰ্মাণৰ কাম শেষ হ'ল। এতিয়া আমাৰ লক্ষ্য জামুগুৰিৰ পৰা কলিয়াবৰলৈ সুৰংগৰ তলেদি ব্ৰহ্মপুত্ৰৰ ওপৰত টানেল সৃষ্টি কৰা আৰু কাজিৰঙাৰ ওপৰত 32 কিলোমিটাৰৰ এলিভেটেড ৰোড কৰিডৰ নিৰ্মাণ কৰা, পলাশবাৰী শুৱালকুছিৰ মাজত দ্বিতীয় দলং আৰু গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত দলঙৰ কাম নিৰ্মাণ শেষ কৰা, অসমৰ প্ৰতিখন উচ্চ মাধ্যমিক বিদ্যালয়লৈকে আমি 3 কোটি টকাকৈ আমি অনুদানেৰে অসমৰ প্ৰত্যেকখন হাইস্কুলক এখন আদৰ্শ হাইস্কুললৈ ৰূপান্তৰ কৰা, শিক্ষা স্বাস্থ্য দৰিদ্ৰতা দূৰীকৰণ বা নিবনুৱাৰ কৰ্মসংস্থাপন আমি প্ৰতিটো দিশতে আগুৱাই যাব খুজিছো। কাৰ্যকৰ্তা বন্ধুসকল, আপোনালোক গাঁৱত ঘূৰি গৈ ক'ব যে ৰাজ্য চৰকাৰে অসমত অহা মাহৰ পৰা মিছন বসুন্ধৰা 2 আৰম্ভ কৰি প্ৰত্যেকজন খিলঞ্জীয়া মাটি যি চৰকাৰী ভূমিত আছে তেওঁলোকক আমি বিনা পইচাত ম্যাদি পট্টা প্ৰদান কৰিম। এই সংকল্পৰে আমি বসুন্ধৰা 2 আমি আৰম্ভ কৰিম। খিলঞ্জীয়াৰ স্বাৰ্থ সুৰক্ষিত কৰা, অসমৰ পৰা মৌলবাদক উৎখাত কৰা আৰু আমাৰ ৰাজ্যখনক প্ৰগতিৰ এক নতুন দিগন্তলৈ লৈ যোৱা, এই দিশেৰে আমি কাম কৰিব খুজিছো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ মাৰ্গদৰ্শনত আৰু গৃহমন্ত্ৰী অমিত শাহ ডাঙৰীয়া আৰু জেপি নাড্ডা ডাঙৰীয়াৰ প্ৰেৰণাৰে আমি আমাৰ ৰাজ্যখনক উন্নয়নৰ এক নতুন দিগন্তলৈ লৈ খুজিছো। আজি আমাৰ বাবে মহিমাময় দিন, আজি আমাৰ বাবে আনন্দময় দিন। প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী ভৱন, বিজেপিৰ নতুন কাৰ্যালয় আমাৰ সকলোৰে সপোনৰ কাৰ্যালয়। আজিৰ এই দিনটোত মই পুনৰবাৰ কাৰ্যকৰ্তা বন্ধু বান্ধৱীসকললৈ ধন্যবাদ আৰু অভিনন্দন জনাম। ডিব্ৰুগড়, তিনিচুকীয়া, বৰাক উপত্যকা, ধেমাজি, তাৰ পৰা যিসকল কাৰ্যকৰ্তা আহিছে দূৰ দূৰণিৰ পৰা, আপোনালোকে অলপ সময় হ'লেও বিজেপিৰ ৰাজ্যিক কাৰ্যালয়টো চাই যাব। আমাৰ ওচৰৰ জিলাকেইখনৰ আমিতো যেতিয়াই তেতিয়াই কাৰ্যালয় চাব আহিব পাৰিম। আমি আকৌ এবাৰ সংকল্প ল'ব পাৰিম যে ভাৰতীয় জনতা পাৰ্টীৰ বট বৃক্ষয় সকলোকে চাহ দিব, দৰিদ্ৰজনক চাহ দিব, দুৰ্দশাগ্ৰস্তজনক চাহ দিব আৰু এখন নতুন অসম নিৰ্মাণ কৰিব। পুনৰ এবাৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰত্যেকগৰাকী কাৰ্যকৰ্তালৈ মই ধন্যবাদ আৰু অভিনন্দন জনাইছো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰেৰণাময়ী নেতৃত্বত ভাৰতীয় জনতা পাৰ্টীয়ে অহা লোকসভা নিৰ্বাচনত 12খন আসন বিজয়ৰ লক্ষ্যৰে আমি আজিৰ পৰাই ধাৱমান হ'ম, সেই সংকল্পও আমি কৰিব বিচাৰিছো। পাৰিমনে নাই? অলপ পিছফালে ক'ব, পাৰিমনে নাই? দম আছেনে নাই আমাৰ? এফালে নাই নেকি? আছেনে নাই? আছে, আছেনে নাই? আছে, তেলে সকলোৱে আকৌ এবাৰ ক'ব, ভাৰত মাতা কি, ভাৰত মাতা কি। বহুত বহুত ধন্যবাদ। পুনৰবাৰ আপোনালোকলৈকে মোৰ নমস্কাৰ আৰু কৃতজ্ঞতা জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো। ধন্যবাদ। জয় হিন্দ, বন্দে মাতৰম।